হেল্ল' ফ্ৰেণ্ডছ, আপোনালোকে ফ্লিপকাৰ্টৰ পৰা যিকোনো বস্তু অৰ্ডাৰ কৰিব বিচাৰিছে নেকি? যদি বিচাৰিছে আপোনালোকে কেনেদৰে অৰ্ডাৰ কৰিব, আজিৰ ভিডিঅ'ত মই ষ্টেপ বাই ষ্টেপ আপোনালোকক দেখুৱাই দিম। গতিকে ভিডিঅ'টো আপোনালোকে স্কিপ নকৰিব, খালি আপোনালোকে শেষলৈকে চাব, কাৰণ তেতিয়া আপোনালোকে বুজি পাব। গতিকে ফ্ৰেণ্ডছ, আপোনালোকে কেনেকৈ ফ্লিপকাৰ্টৰ কেনেকৈ এড্ৰেছ দিয়া হয়, কেনেকৈ একাউণ্ট বনোৱা, সকলোখিনি মই আজি এই ভিডিঅ'ত দেখুৱাম ষ্টেপ বাই ষ্টেপ। গতিকে আপোনালোকে ভিডিঅ'টো শেষলৈকে চাব। ফ্ৰেণ্ডছ, আপোনালোকে ফ্লিপকাৰ্ট এপটো অ'পেন কৰিব। ফ্লিপকাৰ্ট এপটো অ'পেন কৰি ল'ব। ফ্ৰেণ্ডছ, আপোনালোকে ইয়াত ওপৰত দেখা পাইছে 3 ডট বুলি আছে। আপোনালোকে 3 ডটটোত ক্লিক কৰিব, আৰু ক্লিক কৰাৰ পাছত আপোনালোকে ইয়াত তললৈ আহিব। তললৈ আহি আপুনি দেখা পাব ইয়াত মাই একাউণ্ট বুলি আছে। আপোনালোকে মাই একাউণ্টত ক্লিক কৰিব, আৰু ক্লিক কৰাৰ পাছত আপোনালোকে ইয়াত আপোনালোকৰ ফোন নম্বৰটো দিব। ফোন নম্বৰ দিয়াৰ পাছত আপোনালোকৰ ইয়াত কোড এটা আহিব। কোডটো অট'মেটিকেলি শ্ব' কৰিব। গতিকে ফ্ৰেণ্ডছ, এইটো হৈ গ'ল। ফ্ৰেণ্ডছ, আপোনালোকে ইয়াত তললৈ আহিব। তললৈ গুচি আহিব। ইয়াত মাই এড্ৰেছৰ তলত ভিউ ম'ৰ বুলি আছে। আপোনালোকে ভিউ ম'ৰত ক্লিক কৰিব। ক্লিক কৰাৰ পাছত নিউ এড্ৰেছ, এইটো এড নিউ এড্ৰেছ, তাত ক্লিক কৰিব। আৰু ক্লিক কৰাৰ পাছত আপোনালোকে ইয়াত কণ্টিনিউ কৰি দিব ডিটেইলটো। ইয়াত ফুল নেমটো লাগিব আপোনালোকৰ। ফুল নামটো দি দিব, আৰু ফোন নম্বৰ দিব, আৰু ইয়াত পিনক'ডটো চিলেক্ট কৰিব, আৰু ইয়াত ষ্টেট আছাম চিলেক্ট কৰিব, আৰু চিটি আপোনালোকৰ যিটো টাউন হয় টাউনটোৰ নাম দি দিব, আৰু তলত আপোনালোকৰ হাউচ নম্বৰটো দিয়া আছে। আপোনালোকে হাউচ নম্বৰটো আপোনালোকৰ এই ভোটাৰ লিষ্টত পাব, বা আপোনালোকে ভোটাৰ আইডিত পাব। গতিকে আপোনালোকৰ এৰিয়াখনৰ নাম আৰু ভোটাৰ ঘৰ নম্বৰটো দিলেই হৈ যাব। আৰু ফ্ৰেণ্ডছ, আপোনালোকে ৰুট নেমটো দিব। আপোনালোকৰ মানে যিটো আপোনালোকৰ চেণ্টাৰৰ পৰা যিটো আপোনালোকৰ ঘৰলৈ অহা যিটো ৰুট নেম হয়, এই ৰুট নেমটো আপোনালোকে দি দিব। আপোনালোকৰ ঘৰলৈ অহা ৰুট নেমটো দি দিব। আৰু তলত আপোনালোকে ছেভ এড্ৰেছ বুলি আছে, আপোনালোকে ছেভ এড্ৰেছত ক্লিক কৰিব। আৰু ক্লিক কৰাৰ পাছত আপোনালোকে এড্ৰেছ ক্ৰিয়েট ইয়াৰ ছাকচেছফুলি বুলি দেখুৱাইছে। গতিকে ফ্ৰেণ্ডছ, আপোনালোকে ইয়াৰ পৰা কেনেদৰে যিকোনো প্ৰডাক্ট অৰ্ডাৰ কৰিব, গতিকে আপোনালোকক মই দেখুৱাই দিছোঁ। গতিকে এই প্ৰডাক্টটো মই অৰ্ডাৰ কৰিছোঁ, ইয়াৰ পৰা মই বাছি লৈছোঁ। ফ্ৰেণ্ডছ, মই এইটো অৰ্ডাৰ কৰিছোঁ। ইয়াত আপোনালোকে চাইজটো চিলেক্ট কৰি ল'ব। SML XL আছে, আপোনালোকৰ যি চাইজ হয় সেই চাইজটো চিলেক্ট কৰি ল'ব। আৰু চিলেক্ট কৰাৰ পাছত আপোনালোকে ইয়াত ডেলিভাৰী 55 বুলি আছে, 55 টকা আছে আপোনালোকৰ, আৰু প্ৰডাক্টটো 146। আৰু তলত আপোনালোকে বাই নাও বুলি আছে, আপোনালোকে বাই নাওত ক্লিক কৰিব। আপোনালোকে ক্লিক কৰাৰ পাছত আপোনালোকে এড্ৰেছটো আছে, এড্ৰেছটোত কণ্টিনিউ কৰি দিব। তলত কণ্টিনিউ বুলি আছে, কণ্টিনিউত কৰি দিব। কণ্টিনিউ কৰাৰ পাছত আপোনালোকে ইয়াত আপোনালোকে UPI আছে, আৰু ৱালেট আছে, ক্ৰেডিট ডেবিট কাৰ্ড, ATM কাৰ্ড, আৰু নেট বেংকিং আছে, আৰু কেছ অন ডেলিভাৰী। যিহেতু মই কেছ অন ডেলিভাৰী চিলেক্ট কৰিছোঁ, কেছ অন ডেলিভাৰী চিলেক্ট কৰাৰ পাছত আপোনালোকে
প্লেচ অৰ্ডাৰ বুলি আছে, আপোনালোকে প্লেচ অৰ্ডাৰত ক্লিক কৰি দিব। আৰু প্লেচ অৰ্ডাৰত ক্লিক কৰাৰ পাছত আপোনালোকে ইয়াত দেখিছে ইণ্টাৰ দ্য কেৰেক্টাৰ্ছ আৰু 3টা ইয়াত ৱৰ্ড আছে 3 4 3 বুলি আছে আৰু কনফাৰ্ম এড্ৰেছ তাত ক্লিক কৰি দিব। গতিকে ফ্ৰেণ্ডছ অৰ্ডাৰ প্লেচ হৈ গ'ল। এনেকুৱা অৰ্ডাৰ কৰিব পাৰে আপোনালোকে। গতিকে ফ্ৰেণ্ডছ আজিৰ ভিডিঅ'টো ইমানেই আছিলে। যদি ভিডিঅ'টো আপোনালোকৰ বাবে উপকৃত হৈছে তেতিয়া লাইক এটা কৰিব আৰু ছাবস্ক্ৰাইব কৰিব আৰু তলৰ কমেণ্ট বক্সত কমেণ্ট কৰিব নাপাহৰিব আৰু নেক্সট ভিডিঅ'ত লগ পাম।